বিধায়ক এজন AIDF-ৰ বিধায়ক এজনে যেতিয়া এগৰাকী হিন্দু নাৰী কিডনেপ কৰাই লৈ গৈছে তেওঁ ঘৰত ৰাখি বেয়া চিনেমা ব্লু ফিল্ম বনাবলৈ পৰ্নগ্ৰাফি বনাবলৈ এনকাৰেজ কৰিছে তেতিয়াহ'লে আৰু এইখন অসমত কি হ'ব প্ৰেম কেতিয়াও বিশ্বালয়ৰ পথ হ'বতো নোৱাৰে প্ৰেম কেতিয়াও অশ্লীল চিনেমাৰ পথ হ'বতো নোৱাৰে নমস্কাৰ আপোনালোকৰ বেয়া লাগিলেও আপোনালোকক শুনিবলৈ মন নগ'লেও মই মোৰ দায়িত্ব হিচাপে এই কথাখিনি ক'ব লাগিব পুনৰ এবাৰ লাভ জেহাদ আৰু এই লাভ জেহাদৰ যিটো ঘটনা শেহতীয়াকৈ পোহৰলৈ আহিছে যে জ্যোতিস্মিতা কলিতা আজি কিছুদিন আগতে সংবাদ মাধ্যমত খুবকৈ চৰ্চা হৈছিলে আৰু সেই ছোৱালীজনীয়ে আহি মুছলমান ল'ৰাটোৰ লগত ৰিতুল হুছেইন নেকি AIDF-ৰ বিধায়ক আশ্ৰফুলৰ বাসভৱনত ৰিতুল হুছেইনে জ্যোতিস্মিতা কলিতা নামৰ হিন্দু ছোৱালীজনীক ৰাখিছিল হিন্দু ছোৱালীজনী তাৰ কেইবাদিনো ৰাখিছে তাৰপিছত তেওঁ যুঁজবস্তি কৰিছে বুলি আমি যিটো শুনিছিলোঁ ছোৱালীজনীৰ পৰিয়ালে কি কৰিছিলে ছোৱালীজনী কিডনেপ কৰা বুলি কেছ কৰিছিলে আৰু সেই ছোৱালীজনী কিডনেপ কৰি আনি AIDF-ৰ বিধায়ক আশ্ৰফুলৰ ঘৰত ৰখা বুলি কমপ্লেইন কৰিছিলে পুলিচৰ ওচৰত কেছ কৰিছিলে তাৰপিছত ছোৱালীজনীয়ে মাক দেউতাকক তিৰস্কাৰ কৰিছে অশ্লীল ভাষাৰে অশ্লীল শব্দৰে তিৰস্কাৰ কৰিছে সেইটো সনাতন হিন্দু ধৰ্মৰ বিশ্বাস কৰা সনাতন হিন্দু ধৰ্মৰ হিন্দু বুলি ভবা কোনো এগৰাকী সংস্কাৰিত নাৰীয়ে কোনো এগৰাকী যোগ্য সভ্য শান্ত নাৰীৰ সেয়া স্বভাৱ নহয় পিতৃ মাতৃক সামাজিকভাৱে কুকুৰক নপৰা গালি পৰাটো কেতিয়াও এগৰাকী সংস্কাৰিত হিন্দু ছোৱালী বোৱাৰীৰ স্বভাৱ চৰিত্ৰ হ'ব নোৱাৰে কিন্তু এই জ্যোতিস্মিতা কলিতাই কৰিছে আৰু তাই এইটোও কৰিছে যে সেই ৰিতুল হুছেইন নামৰ ল'ৰাটোৰ লগত লাগি পেলাই ফেচবুকৰ মাধ্যমেৰে সামাজিক মাধ্যমৰ যোগে জৰিয়তে আৰু বিভিন্ন ধৰণৰ সংবাদ মাধ্যমতো সেইটো প্ৰচাৰ হৈছে তেতিয়া যে ছোৱালীজনীয়ে কৈছে ৰিতুলে সন্মুখৰ পৰা কৈ আছে মই তোমাক কিডনেপ কৰি আনিছোঁ নেকি ছোৱালীজনীয়ে কৈছে নাই আনা নাই আনা তাতো মুছলমান ল'ৰাটোৰ পক্ষ লৈ পেলাই তাই মাক দেউতাকক বিভিন্ন ধৰণৰ বেয়া কথা কৈছে আজি শেহতীয়াকৈ দেখা পাইছোঁ দুদিনমান আগৰ পৰা এটা নিউজ তাই নিজে সাংবাদিকৰ আগত আহি কৈছে সংবাদ মেল পাতি পেলাই কৈছে যে ল'ৰাটোৱে কি ধৰণে তাইক অত্যাচাৰ কৰিছে তাইক পলুৱাই লৈ গৈ যোৱা হৈছিলে ভেনত ভৰাই লৈ গৈছিলে কি ধৰণে AIDF-ৰ বিধায়ক আশ্ৰফুলৰ ঘৰত ৰাখি MLA আৱাসত ৰাখি পেলাই তাইৰ ওপৰত বেয়া চিনেমা অশ্লীল চিনেমা পৰ্ণ চিনেমা বনাবলৈ তাইক বাধ্য কৰোৱা হৈছিলে আৰু কি কি ধৰণৰ অত্যাচাৰ কৰা হৈছিলে কেনেকৈ তাইক জোৰ জুলুম কৰি বাধ্য কৰি মাক দেউতাকক তিৰস্কাৰ কৰিবলৈ বা তাইক কেমেৰাৰ সন্মুখত আহি পেলাই কি ধৰণে প্ৰেমৰ কাৰণে ভালপোৱাৰ কাৰণে তাই আহিছে তাইক কিডনেপ কৰি লৈ যোৱা নাই বুলি ক'বলৈ বাধ্য কৰাইছিল সেই কথাখিনিও কৈছে এতিয়া আকৌ শেহতীয়াকৈ দেখা পাইছোঁ যে ৰিতুল হুছেইন বোলা ল'ৰাটোৱে কান্দি কান্দি সামাজিক মাধ্যমত এটা কবিতা নিচিনাকৈ কিবা কৈছে বোলে আমুক কথা তামুক কথা ঢেৰ কিবা কিবি কৈছে তাৰ মাজতে মই আপোনালোকক কওঁ এই ৰিতুল হুছেইন বোলা ল'ৰাজনে মোক মোৰ পেজত সামাজিক মাধ্যমত ফেচবুকৰ পেজত তেওঁ মেছেজ কৰিছিলে ইনবক্সত আৰু মেছেজ কৰি পেলাই কৈছে যে মানে বিষয়টো যাতে আমি আমাৰ দৰে মানুহবোৰে যাতে আগুৱাই লৈ নাযায় বেছিকৈ কাৰণ সিহঁতে জানে আমিবোৰে যদি বিষয়টো ধৰি লওঁ তেতিয়া তেওঁলোকৰ ৰক্ষা নোহোৱা হ'ব কিন্তু ৰক্ষা পাবলৈ কিমান বুধিয়ক চাব সিহঁতবোৰ আমাৰ ভৰিত পৰিবলৈ তেতিয়া কি কৈছিলে মই ছোৱালীজনীক ভাল পাওঁ মই ছোৱালীজনীক ভাল পাই বিয়া পাতিব খোজোঁ তাৰ কাৰণে মই হিন্দু ধৰ্ম গ্ৰহণ কৰিব খোজোঁ বুলি সেই ৰিতুল হুছেইন বোলা ল'ৰাটোৱে মোক ইনবক্সত মেছেজ কৰিছে মোৰ পেজত মোৰ তাত সেই গোটেইখিনি আছে আপোনালোকক প্ৰয়োজন হ'লে মই সেইখিনি দি দিম আৰু তাৰ কিছুদিন আগতে কিন্তু ৰিতুল হুছেইন বোলাজনে কিবা পাঠান নামৰ চিনেমাখনক কেন্দ্ৰ কৰি পেলাই মোক তিৰস্কাৰ কৰিছিলে মোক বিভিন্ন ধৰণৰ উপমাৰে তেওঁ সামাজিক মাধ্যমত মোক কটু কথা শুনাইছে মোক লৈ তেওঁ বিভিন্ন ধৰণৰ ভিডিঅ' বনাইছে তেওঁ বিভিন্ন ধৰণৰ কথা কৈছে কিন্তু সেই ৰিতুল হুছেইনে তেওঁৰ প্ৰয়োজনত যেতিয়া টানত পৰিলে হিন্দু ধৰ্ম গ্ৰহণ কৰিবলৈ খাটনি ধৰিছে মোক যোগাযোগ কৰিব খুজিছে মোক আৰু যোগাযোগ কৰিছেও মোৰ ফোন নাম্বাৰো বিচাৰিছিলে তেওঁ মোৰ লগত কথা পাতিব খুজিছিলে দুই এবাৰতো মোক ফোনো কৰিছে মই মিছ কল দেখা পাইছোঁ কিন্তু মই কথা পতা নাই কথা নাপাতিলোঁ ভালেই হ'ল কিন্তু ইমান যে কনস্পিৰেচি তেওঁলোকে কৰে সনাতন হিন্দু ধৰ্ম হিন্দু ছোৱালীবোৰক নষ্ট কৰিবলৈ আটাইতকৈ দুখ লগা কথাটো হৈছে আপোনালোকে বেয়া পালেও মই কৈছোঁ আপোনালোকে বেয়া পোৱা বিষয় তাৰপিছতো মই ক'ব এইকাৰণেই লাগিব কাৰণ ছোৱালী বোৱাৰী নহয় মোৰ ছোৱালী মোৰ জীয়াৰী মোৰ বোৱাৰী মোৰ আই মোৰ ভাই এইখন অসমৰ প্ৰত্যেকগৰাকীৰ প্ৰতি মোৰ দায়িত্ব আছে বুলি ভাবিছোঁ এতিয়া কোনোবাই ক'ব আপোনাক কোনে মোৰ ছোৱালীৰ দায়িত্ব দিলে আপুনি কোনে মোৰ ঘৰৰ বোৱাৰীজনীয়ে দায়িত্ব দিলে কোনেও দিয়া নাই মোৰ ছোৱালী এজনী আছে মোৰ ঘৰখন আছে মোৰ ভনী আছে হয় মোৰ ঘৰত যি আছে সকলো দায়িত্ব কোনে কাক দিব লাগিব আৰু যদি ভাবে আপোনাৰেই ছোৱালী মোৰ একো সম্পৰ্ক নাই তেতিয়াহ'লে সেইটো আপোনাৰ কথা আন এগৰাকী জ্যোতিস্মিতা নহওক আমি জ্যোতিস্মিতা বিচৰা নাই এনেকুৱা বহুত জ্যোতিস্মিতা আমি দেখিছোঁ যি মুছলমানৰ লগত ভাল পোৱাৰ সম্পৰ্কত গৈ পেলাই বেচা হৈছে ভাল পোৱাৰ সম্পৰ্কত গৈ পেলাই আত্মহত্যা কৰিব লগা হৈছে বহুত দেখা পাইছোঁ আমি প্ৰেমৰ বাধক নহয় আমি
প্ৰেমক বিশ্বাস কৰোঁ, প্ৰেমক আমি পূজা কৰোঁ, প্ৰেম আদৰণীয়। কিন্তু এই প্ৰেম য'ত কিডনেপিঙৰ নিচিনা থাকে, য'ত বেয়া চিনেমা বনাবলৈ বাধ্য কৰোৱা হয়, য'ত বেচা হ'বলৈ বাধ্য কৰোৱা হয়, সেয়া প্ৰেম নেকি? তাত প্ৰেম থাকিব পাৰে নেকি? নিশ্চিতভাৱে নোৱাৰে। গতিকে মই যিহেতু অনুভৱ কৰিব পাৰোঁ, মই যিহেতু সেই পেইনটো বুজি পাব পাৰোঁ, তেনেকুৱা অজস্ৰ ছোৱালী মহিলা লগ পাইছোঁ, কথা পাতিছোঁ, তেওঁলোকক দেখিছোঁ, তেওঁলোকৰ মনৰ বেদনাবোৰ অনুভৱ কৰিব, সেইকাৰণে কৈছোঁ অসমখনত আমি যি ছোৱালী বোৱাৰীক নাৰীক আমি দেৱী বুলি কওঁ, আমি কৈছোঁ নহয় ত্ৰিভুৱনৰ শ্ৰেষ্ঠ গুৰু এগৰাকী মাতৃ, সেই মাতৃগৰাকী মানে নাৰীগৰাকী, ত্ৰিভুৱনৰ শ্ৰেষ্ঠ গুৰু। আমি মা দেউতাক ভগৱানৰ স্থান দিছোঁ, ভগৱানৰ সৰ্বশ্ৰেষ্ঠ, ভগৱানতকৈ শ্ৰেষ্ঠ বুলি কৈছোঁ আমি পিতৃ মাতৃক। মই জ্যোতিস্মিতাক কৈছোঁ আজি তুমি ঘৰলৈ ঘূৰি আহিছা, তো মা দেউতাই তোমাক আঁকোৱালি লৈছে, কিন্তু তুমি যিধৰণে সামাজিক মাধ্যমত তিৰস্কাৰ কৰিছিলা, ইয়াৰ হয়তো ইয়াৰ এই পাপ যি কৰিছা তুমি, সেই পাপৰ প্ৰায়শ্চিত্য তুমি কেনেকৈ পাবা মই নাজানো, মা দেউতাই হয়তো তোমাক ক্ষমা কৰি দিব, মই কৈছোঁ তুমি অন্ততঃ এতিয়া উপলব্ধি কৰা। আৰু তেনেকৈ দহজনী ছোৱালীক তুমি বুজোৱা যে তুমি যি ভুল কৰিলা সেই ভুল যাতে আমাৰ ছোৱালী আৰু আহি থকা দিনত নকৰে। আৰু আমাৰ পুৰুষ সমাজলৈকো এই কথাটো কৈছোঁ, যিসকলে মই ক'লে মোক সাম্প্ৰদায়িক বুলি ভাবে, জ্যোতিস্মিতাৰ দৰে হাজাৰ হাজাৰ ছোৱালীৰ জীৱনৰ কথা কওঁতে যদি মই সাম্প্ৰদায়িক, তেতিয়াহ'লে হয় মই সাম্প্ৰদায়িক হয়। তেনেকুৱা জ্যোতিস্মিতাৰ দৰে আৰু হাজাৰ হাজাৰ ছোৱালীৰ জীৱনলৈ তেনেকুৱা অমানিশা নাহক, তেনেকুৱা এটা কলংকিত অধ্যায় জ্যোতিস্মিতাৰ দৰে ছোৱালী বোৱাৰীবোৰৰ গাত লাগি নপৰক, সেইখিনি প্ৰতিহত কৰিবলৈ যাওঁতে, সেইখিনিৰ কাৰণে সজাগ কৰিবলৈ যাওঁতে যদি মই সাম্প্ৰদায়িক হয়, তেতিয়াহ'লে হয় তেনেকুৱা সাম্প্ৰদায়িক হ'বলৈ মই সদায় ভাল পাম। আৰু তেনেকুৱা সাম্প্ৰদায়িকতাক মই বিশ্বাস কৰোঁ, তেনেকুৱা সাম্প্ৰদায়িকতাটো প্ৰত্যেকগৰাকী নাৰীৰ ভিতৰত থাকক। আমি সকলোকে আঁকোৱালি ল'ব খোজোঁ, আমি সকলোকে আঁকোৱালি লৈছোঁ, কিন্তু তেওঁলোকে কি কৰিছে? বিধায়ক এজন, AIDFৰ বিধায়ক এজনে যেতিয়া এগৰাকী হিন্দু নাৰী কিডনেপ কৰাই লৈ গৈছে, তেওঁ ঘৰত ৰাখি বেয়া চিনেমা ব্লু ফিল্ম বনাবলৈ, পৰ্ণগ্ৰাফি বনাবলৈ এনকাৰেজ কৰিছে, তেতিয়াহ'লে আৰু এইখন অসমত কি হ'ব পাৰে, কি পৰ্যায়লৈ গৈছে? অসমৰ ৰাইজে সুধিবৃন্দই সেই কথাবোৰ চিন্তা কৰিব। এগৰাকী ছোৱালীৰ অভিভাৱক হিচাপে মই এই কথাখিনি কৈছোঁ। এতিয়া আকৌ কৈছোঁ, কোনোবা ছোৱালীয়ে যদি সোধে, কোনোবা বোৱাৰীয়ে যদি সোধে, কোনে দিলে আপোনাক আমাৰ ওপৰত অধিকাৰ সাব্যস্ত কৰাৰ সেই অধিকাৰ? আয়ো, কোনেও দিয়া নাই। সেই অধিকাৰ মোৰ সমাজে দিছে, সেই অধিকাৰ মোৰ সংস্কাৰে দিছে, সেই অধিকাৰ সনাতন হিন্দু সত্তাই দিছে, সেই অধিকাৰ মা কামাখ্যাই দিছে, কাৰণ আমি যোনী পূজা কৰোঁ, কাৰণ আমি নাৰীক পূজা কৰোঁ, আমি দেৱী বুলি মান্যতা প্ৰদান কৰিছোঁ, আমি যাক দেৱী বুলি গ্ৰহণ কৰিছোঁ, দেৱী বুলি মান্যতা প্ৰদান কৰিছোঁ, তেওঁ কাৰোবাৰ হাতত পৰি বেশ্যা হওক, তেওঁ কাৰোবাৰ কেৱল শুৱনি কোঠাৰ সংগী হওক, তেওঁ কাৰোবাৰ হাতত পৰি বিভিন্ন কাৰণৰ আত্মজাহ যাবলগীয়া হওক, ৰাস্তাৰ কাষত পৰি কক বকাই থাকিব লগা হওক, আমি নিবিচাৰোঁ। হিন্দু সমাজখনে কেতিয়াও এই ধৰণৰ অশ্লীল কথা বতৰাবোৰক বা উচ্ছৃংখল পৰিৱেশক, নৈতিকতাক কেতিয়াও নষ্ট হ'বলৈ দিয়া নাই। প্ৰেম কেতিয়াও বিশ্বালয়ৰ পথ হ'বতো নোৱাৰে, প্ৰেম কেতিয়াও অশ্লীল চিনেমাৰ পথ হ'বতো নোৱাৰে, মুছলমানে তাকেই কৰিছে। সেইকাৰণে অসমৰ প্ৰত্যেকগৰাকী ছোৱালী বোৱাৰীক মই আহ্বান কৰিছোঁ, মুছলমান ল'ৰাৰ লগত সম্পৰ্ক কৰোঁতে সাৱধান হ'ব, কিয়নো আমি তাকে দেখি আহিছোঁ। তেনেকুৱা নহওক, এনেকুৱা নহয় যে ভাল কোনো নাই, থাকিব পাৰে, সেইটোতো আজিৰ তাৰিখত হয়তো মই ক'ব নোৱাৰিম, অতীতত হয়তো কোনোবা আছিল, আজি হয়তো বহুত তেনেকুৱা হিন্দু মুছলমানৰ পৰিয়াল, একেলগে বিয়া হোৱা পৰিয়াল খুব সুখে শান্তিৰে আছে, সেইবোৰ এক্সেপশ্যন। তেওঁলোকে সঁচাটো বুজক, সঁচাটো গ্ৰহণ কৰক, সঁচাটো কি সেইধৰণে আপোনালোকে কাম কৰক। আশা কৰিছোঁ অসমৰ ৰাইজে প্ৰকৃত কথাটো আৰু মুছলমান সমাজেও প্ৰকৃততে আমিনো কি কৈছোঁ, আমি কোনটো বিষয়ত মাত মাতিছোঁ সেইটো অনুভৱ কৰক।